হেল্ল' ষ্টুডেণ্ট, তোমালোকৰ অসমীয়াৰ ব্যাকৰণৰ ভিতৰত বিভক্তি বহুত ইম্পৰ্টেণ্ট হয়। গতিকে বিভক্তিৰ প্ৰথমৰ পৰা শেষলৈ গোটেইখিনি আলোচনা কৰিম এইটো ভিডিঅ'ত। গতিকে তোমালোকে ভিডিঅ'ৰ প্ৰথমৰ পৰা শেষলৈ চাই থাকা। চোৱা, বিভক্তি বুলিলে কি বুজা? অসমীয়া ভাষাৰ বিভক্তি কেই প্ৰকাৰ আৰু কি কি? চোৱা, যিবোৰ বৰ্গই খৰ্গই বাক্যত ব্যৱহাৰ হোৱা শব্দবোৰৰ ক্ৰম ৰক্ষা কৰি অৰ্থৰ সংগতি ৰক্ষা কৰে আৰু যিবোৰ খৰ্গৰ সংযোজনত শব্দৰ ৰূপৰ পৰিৱৰ্তন ঘটে সেইবোৰ খৰ্গকে কি বোলে? বিভক্তি বোলে। অসমীয়া ভাষাৰ বিভক্তিবোৰ দুই প্ৰকাৰৰ। এক হৈছে ক্ৰিয়া বিভক্তি বা ধাতুৰূপৰ পুৰুষবাচক বিভক্তি আৰু হৈছে নাম বিভক্তি। এতিয়া চোৱা, নাম বিভক্তিকো আকৌ দুটা ভাগত ভাগ কৰা হয়। সেইকেইটা হৈছে পুৰুষবাচক বিভক্তি আৰু কাৰকবাচক বিভক্তি। চোৱা, ৰেখাচিত্ৰৰ সহায়ত আমি ধুনীয়াকৈ দেখুৱাই দিছোঁ। অসমীয়া ভাষাৰ বিভক্তি প্ৰথম হৈছে ক্ৰিয়া বিভক্তি বা ধাতুৰূপৰ পুৰুষবাচক বিভক্তি আৰু নাম বিভক্তিক আকৌ দুটা ভাগত ভাগ কৰিছে, পুৰুষবাচক আৰু কাৰকবাচক। চোৱা, 2018 চনত আহিছিল তোমালোকৰ চোৱা, ক্ৰিয়া বিভক্তি বা ধাতুৰূপৰ পুৰুষবাচক বিভক্তি কাক বোলে? পুৰুষ অনুযায়ী উদাহৰণসহ ক্ৰিয়া বিভক্তি প্ৰয়োগ দেখুওৱা। চোৱা, পুৰুষ অনুযায়ী ধাতুৰ পিছত যোগ হোৱা বিভক্তিবোৰক কি বোলে? ক্ৰিয়া বিভক্তি বা ধাতুৰূপৰ পুৰুষবাচক বিভক্তি বোলে। তলত পুৰুষ অনুযায়ী এই বিভক্তিবোৰৰ প্ৰয়োগ দেখুওৱা হ'ল। প্ৰথম পুৰুষৰ বিভক্তি হ'ল অসমীয়া ভাষাত প্ৰথম পুৰুষত ধাতুৰ পিছত যোগ হোৱা বিভক্তি হৈছে দুটা। এটা কি বৰ্তমান আৰু অতীতকালৰ প্ৰথম পুৰুষৰ বিভক্তি উ, আৰু দ্বিতীয় ভৱিষ্যৎকালৰ প্ৰথম পুৰুষৰ বিভক্তি হৈছে ইম। এতিয়া চোৱা, স্বৰান্ত শব্দত ইমটো দন্তীয়া শ হিচাপে ব্যৱহাৰ কৰা হয়। বৰ্তমান আৰু অতীতকালত উ বিভক্তিৰ ব্যৱহাৰ কি? চোৱা, মই বা আমি ভাত খাওঁ, ইয়াতে ক্ৰিয়া বিভক্তি খাওঁ, ধাতু শব্দ কি? খা, আৰু বিভক্তি কি? উ। খাইছোঁ, খা যোগ ইছ অৰ্থাৎ উ, বিভক্তি কি? উ। খাইছিলোঁ, খা ইছ ইল, উ, বিভক্তি হৈছে উ। ধাতু শব্দ কি? ইয়াতে খেলিছিলোঁ, খেল ইছ ইল, খেল ইছ ইল, খেলিছিল উ, খেলিছিল উ, বুজি পাইছেনে? চোৱা, ভৱিষ্যৎকালত কি হয়? ভৱিষ্যৎকালত ইম বা ম বিভক্তিৰহে ব্যৱহাৰ হয়। যেনে কৰিম, কৰ, ইম, পৰ, ইম, খা, ম, খাম, কৰাম, বুজি পাইছেনে? চোৱা, চোৱা, দ্বিতীয় পুৰুষৰ বিভক্তি। অসমীয়া ভাষাত দ্বিতীয় পুৰুষৰ বিভক্তিৰ ৰূপ দুটা হৈছে, এটা মান্য আৰু এটা হৈছে তুচ্ছ। মান্য ৰূপত ক্ৰিয়া বিভক্তিৰ প্ৰয়োগ হৈছে, মান্য ৰূপত ব্যৱহৃত ক্ৰিয়া বিভক্তি আ বুলি প্ৰয়োগ হয়। যেনে পঢ়া, পৰ, বিভক্তি আ, পৰিছ, পৰ যোগ পৰ ইছ, পঢ়িছ আ, বুজি পাইছেনে? পৰ ইব আ, পঢ়িব আ, পঢ়িব আ, বুজি পাইছেনে কেনেকৈ উচ্চাৰণ হয়? চোৱা, দুই তুচ্ছ ৰূপৰ ক্ৰিয়া বিভক্তিৰ প্ৰয়োগ। চোৱা, তুচ্ছ ৰূপত ব্যৱহাৰ হোৱা ক্ৰিয়া বিভক্তি হৈছে অ আৰু ই। কেনেকৈ প্ৰয়োগ হয় চোৱা? চোৱা, তৃতীয় পুৰুষৰ বিভক্তিত অসমীয়া ভাষাৰ তৃতীয় পুৰুষত প্ৰয়োগ হোৱা ক্ৰিয়া বিভক্তি হৈছে দুটা, এ আৰু য়। য় ব্যঞ্জনান্ত আৰু অন্ত্যেষ্টিয় স্বৰান্ত ধাতুত ব্যৱহাৰ কৰা হয়। যেনে চোৱা, সি, সিহঁতে বা তেওঁলোকে কৰে, কৰ এটো হ'ল বিভক্তি। খা অন্ত্যেষ্টিয় খায়, বিভক্তিটো হৈছে অন্ত্যেষ্টিয়। ধাতু শব্দ কি? খা। মন কৰিবলগীয়া যে অতীত আৰু ভৱিষ্যৎকালৰ তৃতীয় পুৰুষত কোনো বিভক্তি যোগ নহয়। যেনে কৰিছিল, কৰ ইছ ইল, বিভক্তি নাই। কৰ ইব, বিভক্তি নাই। অসমীয়া ভাষাত অনুজ্ঞা ভাৱত আদেশ, অনুৰোধ, অনুমতি, আশীৰ্বাদ, ইচ্ছা আদি বুজোৱা দ্বিতীয় আৰু তৃতীয় পুৰুষত ধাতুৰ পিছত কিছুমান বিভক্তি হয়, এইবোৰ অনুজ্ঞাৰ বিভক্তি। এই বিভক্তিবোৰ হৈছে দ্বিতীয় পুৰুষ মান্য ৰূপত আ, তুচ্ছ ৰূপত নাই বা ই। উদাহৰণস্বৰূপে তৃতীয় পুৰুষত অক বা উক। দ্বিতীয় পুৰুষত অনুজ্ঞাৰ বিভক্তিৰ ব্যৱহাৰ চোৱা, কৰা, কৰ আ, কৰিবা, কৰ ইব আ, দিবা, দিব আ, তই ইহঁতে, কৰ বিভক্তি নাই, কৰিবি, কৰ ইব ই, দিব ই। দ্বিতীয় পুৰুষৰ বৰ্তমান আৰু ভৱিষ্যৎকালৰ বাক্যতহে অনুজ্ঞাৰ ভাৱ প্ৰকাশ হয়। এনে বাক্যবোৰত অনুজ্ঞাবাচক খুৰ বা লয় নিহিত হয়। 2 নম্বৰটো চোৱা, দ্বিতীয় পুৰুষত অনুজ্ঞাৰ বিভক্তিৰ ব্যৱহাৰ। কৰক, কৰ অক, খাওক, খা উক। অসমীয়া ভাষাত পুৰুষ অনুযায়ী ক্ৰিয়া বিভক্তিসমূহৰ প্ৰয়োগ উল্লেখিত ধৰণে দেখুৱাব পাৰি। সম্বন্ধবাচক বিশেষ্যৰ পুৰুষবাচক বিভক্তি আৰু কাৰকবাচক বিভক্তি বা শব্দ বিভক্তিসমূহ একেলগে বিভক্তিৰ অন্তৰ্গত। নাম বিভক্তিৰ কি বিভক্তিৰ অন্তৰ্গত? নাম বিভক্তিৰ অন্তৰ্গত। সম্বন্ধবাচক বিশেষ্যৰ পুৰুষবাচক বিভক্তি কাক বোলে? পুৰুষ অনুযায়ী উদাহৰণসহ এই বিভক্তিসমূহৰ প্ৰয়োগ দেখুওৱা। অসমীয়া ভাষাৰ সম্বন্ধবাচক বিশেষ্য পদৰ
পিছত পুৰুষ অনুযায়ী কিছুমান নিৰ্দিষ্ট বিভক্তি যোগ হয় সেই বিভক্তিবোৰকে কি বোলে সম্বন্ধবাচক বিশিষ্টৰ পুৰুষবাচক বিভক্তি বোলে অসমীয়া ভাষাৰ এই বিভক্তিকেইটা হ'ল ৰা এৰা ৰ অৰ ক অক প্ৰথম পুৰুষত এই বিভক্তি যোগ নহয় বাবে তাত শূন্য বিভক্তি যোগ হোৱা বুলি ধৰা হয় দ্বিতীয় আৰু তৃতীয় পুৰুষত যোগ হোৱা ৰা এৰা ৰ এৰ ক অক এক বিভক্তিকেইটা ধ্বনি সাপেক্ষে প্ৰয়োগ হয় অৰ্থাৎ আচৰান্ত সম্বন্ধবাচক শব্দ যেনে মা দেউতা পেহা মহা আদিৰ পাছত ৰা ৰ ক বিভক্তি তিনিটা আৰু ভিন্ন অন্য স্বৰান্ত তথা ব্যঞ্জনান্ত শব্দ যেনে খুৰী শহুৰ ভিনিহি আদিৰ পিছত এৰা এৰ এক বিভক্তি তিনিটা যোগ হয় অসমীয়া ভাষাৰ সম্বন্ধবাচক বিশেষ্য শব্দৰ পিছত যুক্ত হোৱা এই পুৰুষবাচক বিভক্তিসমূহৰ প্ৰয়োগসমূহ তলত দেখুওৱা হ'ল দ্বিতীয় পুৰুষৰ বিভক্তি কি ৰা এৰা ৰ এৰ দেউতা ৰা তোৰ দেউতা চুকৰা ৰ তুচ্ছৰূপ মাৰ মা ৰ খুৰী এৰ পেহী এৰ শহুৰ এৰ বুজি পাইছা তৃতীয় পুৰুষৰ বিভক্তি চোৱা ক বা এক দেউতাক দেউতা মাক খুৰী এক পেহী এক শহুৰ এক বুজি পাইছানে তাৰপিছত অসমীয়া ভাষাৰ সম্বন্ধবাচক বিশিষ্ট শব্দৰ পিছত এনেদৰে পুৰুষবাচক বিভক্তিসমূহ লগ লাগে ভাৰতীয় আৰ্য ভাষাসমূহৰ ভিতৰত অসমীয়া ভাষাৰ ই এক স্বকীয় বৈশিষ্ট্য মোষ্ট ইম্পৰ্টেণ্ট হ'ল এইটো কাৰকবাচক বিভক্তি বা শব্দ বিভক্তি কাক বোলে অসমীয়া ভাষাৰ কাৰকবাচক বিভক্তিসমূহৰ তালিকা প্ৰস্তুত কৰি এই বিভক্তিসমূহৰ প্ৰয়োগ দেখুওৱা অসমীয়া ভাষাৰ বাক্যত বিভিন্ন নাম শব্দই ক্ৰিয়াৰ সৈতে সম্পৰ্ক স্থাপন কৰে তাকে কাৰক বোলে বাক্যৰ বিভিন্ন স্থানত বহি কাৰকে ক্ৰিয়াৰ সৈতে সম্বন্ধ স্থাপন কৰে কাৰকৰ লগত যোগ হোৱা বিভক্তিবোৰকে কাৰকবাচক বিভক্তি বা শব্দ বিভক্তি বোলা হয় অসমীয়া ভাষাত কাৰক কেই প্ৰকাৰৰ 6 প্ৰকাৰ কৰ্তা কাৰক কৰ্ম কাৰক কৰণ কাৰক নিমিত্ত কাৰক অপাদান কাৰক আৰু অধিকৰণ কাৰক এই প্ৰত্যেকবিধ কাৰকেই নিৰ্দিষ্ট বিভক্তি যোগ হয় কেতিয়াবা এটা নাম শব্দৰ ক্ৰিয়াৰ পৰিৱৰ্তে অন্য এটা নাম শব্দৰ লগতে সম্বন্ধ স্থাপিত হয় তাকে সম্বন্ধ পদ বোলে যেনে মোৰ কিতাপ দেউতাৰ কলম সম্বন্ধ পদ বিভক্তি কাৰক নহয় যদিও 66 বিভক্তি যোগ হোৱাৰ বাবে কাৰকৰ শিতানত সম্বন্ধ পদৰ আলোচনা কৰা হয় তলৰ তালিকাত কাৰকবাচক বিভক্তি বা শব্দ বিভক্তিবোৰক দেখুওৱা হৈছে চোৱা কাৰক বিভক্তি আৰু বিভক্তিৰ ৰূপ স্বৰান্ত শব্দত আৰু ব্যঞ্জনাত্মক শব্দ কৰ্তা শূন্য প্ৰথমা স্বৰান্ত চোৱা কৰ্তা ই ব্যঞ্জনৰ শব্দত এ কৰ্ম শূন্য দ্বিতীয়া এতে বিভক্তিৰ স্বৰান্তত ক এবাৰ উচ্চাৰণ হৈছে আৰু এবাৰ শূন্য বুজি পাইছানে এইটো চাই ল'বা ধুনীয়াকৈ